লোৱাৰ ওপৰ পিছত এটা আমাৰ পক্ষ শুনিব আৰু সেইখিনি শুনাৰ পিছত কোৰ্টে হয়তো নিৰ্ধাৰিত কৰিব যে তেওঁলোকক কিমান দিনৰ শাস্তি কোৰ্টে মেক্সিমাম দিব সেইটো এতিয়াও চেণ্টেঞ্চ হিয়াৰিংটো বাকী আছে। বাকী তেওঁ কিছুমানক ইয়াতে খালাচো দিছে আৰু একেখিনি এভিডেন্সৰ ওপৰত কনভিকশ্যনো দিছে। এতিয়া মই যিকেইজনৰ কাৰণে এপিয়াৰ কৰিছিলোঁ দহজনৰ কাৰণে তাৰে তিনিজনক খালাচ দিছে একেখিনি এভিডেন্সৰ ওপৰতে আৰু সাতজনক কনভিকশ্যন দিছে। গতিকে ডেফিনেটলি আমি যিকেইজনৰ কনভিকশ্যন দিছে আমি সেইটো ভৱিষ্যতে আমি এপিল কৰিম হাইকোৰ্টত আৰু মই আই এম কুৱাইট চিয়'ৰ যে উইল বি ছাকচেছফুল ইন দি হায়াৰ ফৰাম দেটছ ফৰ চিয়'ৰ। একচুৱেলি মোক দুজনৰ কাৰণে মই খালাচ পাইছোঁ, দুজন একিউজৰ মোক খালাচ দিছে আৰু এই একে কথাকে ছেইম ইয়াৰ ষ্ট্ৰিকেৰে একে এভিডেন্সৰ ৰেকৰ্ডৰ পৰা তেওঁ কেনেকুৱা ডিষ্টিংগুইছ কৰিছে আমি এতিয়ালৈ জাজমেণ্টটো দেখা নাই, কিন্তু জাজমেণ্টটো 285 পেজৰ আৰু পেৰা নম্বৰ 551ত তেওঁ গভৰ্ণমেণ্টকো কিছু ডাইৰেকশ্যন দিছে যে এই ইয়াৰে প্ৰক্ৰিয়াটো যাতে মানে ভাল আৰু হ'ব লাগে, এই প্ৰক্ৰিয়াটোত গণ্ডগোল আছে বুলি তেওঁ কৈছে পেৰাগ্ৰাফ 551ত অফ দ্য জাজমেণ্ট। চ' আমি এতিয়া যিহেতু আমাৰ এগেইনষ্টত জাজমেণ্টটো দিছে চ' উইল বি প্ৰিফাৰিং এ ক্ৰিমিনেল এপিল বিফৰ দ্য অনাৰেবল হাইকোৰ্ট। এবাৰ যেতিয়া জাজমেণ্টটো পাম আমি পঢ়ি চাম, তাৰে বিশ্লেষণ কৰিম, চাম কি কি পইণ্টছ আছে, আমি যিসব পইণ্টছ আৰ্গু কৰিছিলোঁ তেওঁ সেইখিনি কনচিডাৰ কৰিছে কি নাই। কাৰণ এইটো কেছৰ চবতকৈ এটা ইণ্টাৰেষ্টিং পইণ্ট আছিল যে অংশুৰো আছিল দুজন একিউজ, মোৰো দুজন একিউজ আছিল, তেওঁলোকক সাক্ষী হিচাপে চাৰ্জশ্বীট দিছিল, প্ৰথমে এই চাৰ্জশ্বীটত সাক্ষী দেখাইছিল, হঠাৎ কথা নাই বৰ্তমান নাই তেওঁলোকক আচামি বনাই দিলে, কিন্তু আজিলৈ সেই পজিশ্যনটো ক্লেৰিফাই নহ'ল। তেতিয়া কোৰ্টক কৈছিলোঁ এইটো ভায়লেটিং অফ আৰ্টিকেল 21 আৰু নো পাৰ্চন কেন বি হেভিং এ ডুৱেল কেৰেক্টাৰ, এটা সময়তে আচামি এটা সময়তে সাক্ষী। তো এতিয়া কোন কোৰ্টে কি হিচাপে কাক তেওঁ ট্ৰিট কৰিছে, কনভিকশ্যন দিলে সাক্ষী এজনক আমি বুজি পোৱা নাই। আৰু চবতকৈ ইয়াতে ইম্পৰ্টেণ্ট আৰু আমি যিটো এগ্ৰিড বুলি ভাবোঁ সেইটো হৈছে যে এইটো কেছত প্ৰসিকিউশ্যনৰ কোৰ কেছ যিটো হাৰ্ট অফ দ্য কেছ আছিল যে এজেণ্টকেইটাক যিকেইটা মিডলমেন আছিল তেওঁলোকক কেণ্ডিডেটছকেইটাই পইচা দি অফিচাৰৰ পৰা মাৰ্কছ বঢ়াই তেওঁলোকে চাকৰি কিনি লৈছে বুলি অভিযোগটো আছিল আৰু এই অভিযোগৰ ওপৰতে গোটেই কেছটো আৰম্ভ প্ৰক্ৰিয়াটো আৰম্ভ হৈছিল। কিন্তু ইণ্টাৰেষ্টিংলি গোটেইকেইজন দালালক খালাচ দিলে, আমাৰ কেণ্ডিডেটে কাক পইচা দিলে থ্ৰুৰে, তেওঁলোকৰ কেছেই কিবা আছিল ওলাল কিবা। তো এতিয়া সেইটো দেখা যায় যে তাতে এটা মিছিং লিংক আছে, দেট এ ৱাইড গেপ ব্ৰিজ, যে আমাৰ কেণ্ডিডেটে কোনো দিন আমাৰ অফিচাৰ কেইজনক লগ ধৰা নাই যিকেইজন টেইণ্টেড অফিচাৰ আছিল আপোনাৰ চেয়াৰমেন মেম্বাৰ। তো কোনে কাক পইচা দি কাৰ পৰা চাকৰি ল'লে সেইটো আজিলৈ আমি বুজি নাপালোঁ, সেইটো জাজমেণ্ট আৰু এটা বুজি। আৰু সিহঁতে বৰ ইণ্টাৰেষ্টিং এটা আৰু এটা বৰ ডাঙৰ ফেক্টৰ আছে ইয়াতে, যোনে পইচা দিয়া বুলি কৈছিলে অৰ্থাৎ ইনফৰ্মেণ্ট বুলি কোৱা হয়, যোনে যাৰ দ্বাৰা এইটো কেছ আৰম্ভ হৈছিলে অৰ্থাৎ ইনফৰ্মেণ্ট যোনে প্ৰথম এফআইআৰখন দিছিল তেওঁ নিজে কৈছে যে মই ইয়াতে পইচা দিছিলোঁ 50,000 টকা দিছিলোঁ, তেওঁ নিজৰ এডমিশ্যন আছে এইটো কোৰ্টত অন অথ, তথাপিও তেওঁ কিন্তু আচামী নহ'ল, তেওঁ খালাচ আজি দিনত তেওঁ ফুৰি ফুৰিছে, তেওঁ কিন্তু আচামী নহ'ল। কিন্তু ইয়াতে বাকী আৰু ক্ষেত্ৰত ডাইৰেক্টলি যে কোনোবাই পইচা দিছে এইটো কোৰ্টো প্ৰমাণ হোৱা নাই, কিন্তু যিজনে পইচা দিয়া বুলি নিজে স্বীকাৰ কৰিলে তেওঁ ইনফৰ্মেণ্ট বুলি ক'লে নিজকে, পিছত আদালততো আহি ক'লে যে মই পইচা দিছিলোঁ, তৎসত্ত্বেও কিন্তু আজি তেওঁৰ মুকলি আকাশৰ তলত, সেইটোৱে আমাৰ এইখিনিয়ে ক'ব লগা আৰু এতিয়ালৈকে। এতিয়া যিহেতু মেটাৰটো চাব জুডিচ চ' উইল বি লুকিং ইন টু দ্য জাজমেণ্ট, পঢ়ি চাম বিশ্লেষণ কৰিম, তাৰপিছতহে আমি এই গ্ৰাউণ্ডছবিলাক ওলাই আমি হাইকোৰ্টলৈ আকৌ